नमस्कार, मैं प्रदीप। आज नतुन विषय एटर सन्मुखों जीतु लकडाउन चलि लकडाउन चलि थे शिक्षानुष्ठान प्राय बंध हो शिक्षानुष्ठान बंध हो शिक्षार्थी विभिन्न जी समय आगते अतिबाहित कर दिन तो स्कूल गई एक क्षेत्र बहुखिनि समय पासे बहुते नपढ़ समय तो अतिबाहित कर बहुते पढ़ी কিন্তু এই ক্ষেত্রত অভিভাৱকসকলৰ করণীয় কি তেওঁলোক কিদৰে সক্রিয় হৈ থাকিব লাগিব এই দিন কেইটা এই সম্পর্কে আজি আমি আলোচনা কৰিবলৈ মই বিশেষকে কবলৈ অনুৰোধ জনাইছিলো এই বিষয়টো সম্পর্কে ৰুণু বাইদেউ তেওঁ ডায়েটৰ প্রিন্স অধ্যক্ষ হয় ডিব্ৰুগড় ডায়েটৰ তেওঁ কি কৈছে এবাৰ চাই লওঁ আহক নমস্কাৰ মই ৰুণু গগৈ খুনৱাল ডিব্ৰুগড় জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ অধ্যক্ষা আজি বিশেষ গুরুত্বপূর্ণ বিষয় এটা আপনার আগত উপস্থাপন করব বিচাৰিছো। সেয়া হল আমার শিশুসকলের এইকেইদিনের কাম কাজ বা সিহঁতৰ ক্লাস পাঠ্যক্রমের উপর স্কুল বন্ধ হলে স্বাভাবিকতে আমার ডাঙর বা অফিস কার্যালয় বন্ধ হলে ডাঙর সকলেরও স্বাভাবিকতে আমার কার্যক্রমণিকাত এটা খেলিমেলি আহি পড়ে। তেনে অবস্থাত শিশুহতর বিদ্যালয়ের বন্ধর বাবে বিদ্যালয়ের পাঠ্যক্রমত কিমান গুরুত্ব দিছে সেটো আমি নিশ্চয় অলপ মনোযোগ দিবলগিয়া বিষয় হয়ে পড়ছে। সময় যেহেতু রই না থাকে আর ইতিমধ্যে আমি এই দুমাহতক অধিক সময় লকডাউনের কারণে ঘরতেই আবদ্ধ হয়ে থাকবলগিয়া হয়েছে। তেনে অবস্থাত আৰু কিমান দিন বন্ধ হবলগিয়া হয় আমার সেই কথাখার কোনেও আজিও ঘোষণা করা সম্ভবপর নহয়। তেনেস্থলত আপুনি অভিভাবক হিসাবে ঘরের শিশুটিক কাখর শিশুটিক আপুনি কিবা বিশেষ ব্যবস্থা লওয়ার নিশ্চয় প্রয়োজনীয়তা আহি পড়ছে। শিশুহতর এই বন্ধর সময়ছোৱাত প্রথম কেদিন হয়তো খোৱা মেলা তেনেকুৱা কৰি কটাই দিছে, কিন্তু সৌভাগ্য বুলিও আমি এখাতে কব পাৰো যে শিশুহতক আমি সম্পূর্ণরূপে এইকেদিনের বাবে অভিভাবকসকলে সময় দিব পাৰিছো। আমি নিজে সিহঁতৰ লগত ব্যস্ত হৈ আছো, কিন্তু সেই ব্যস্ততাত অনলাইনের ক্লাসসমূহ আমি দেখা পাইছো। প্রায়বিলাক স্কুলের ক্ষেত্রে মই খবর লৈছো শতকরা 30% ছাত্র ছাত্রীহে এন্ড্রয়েডের ব্যবহার করে ক্লাস লব পাৰিছে। আর বহু সময় বিভিন্ন স্কুলত দেখা পাইছো যে স্কুলের পৰা এটা ক্লাস করিয়ে অনলাইনের ক্লাসের কথাটো গোটেই দিনটোলে সামৰিছে। 10 বজাৰ পৰা বা 8 বজাৰ পৰা 8 বজালৈকে যেতিয়া এখন স্কুলত ক্লাস হয় তেতিয়া অনলাইনের এটা ক্লাসতে ক্লাস কৰিছো বুলি শিশুটিয়ে আৰু পঢ়িবলৈ ইচ্ছা অনিচ্ছা প্রকাশ করাটো একো ডাঙর কথা নহয়। কিন্তু এই যে কোর্সটো রয়ে গৈছে সিহঁতি শিকিবলগীয়া কথাখিনি বহুত থাকি গৈছে। এই ক্ষেত্রত অভিভাবক হিসাবে আপনি কিছুমান কাম করবই লাগিব। আপনি শিশুটিক এই সময়ছোৱাত আমি গরম বন্ধটো তেনেকৈ নাপাও শিশুটিক আমার ওসর বিদ্যালয়ের ক্লাস অনলাইনের ক্লাসখিনি উপরও আপনি শিশুহতক প্রথম প্রস্তুত করার প্রয়োজন এই পৃথিবীখনত জিয়াই থাকিবৰ কাৰণে কেনেকৈ সিহঁতক সাহসী কৰি তুলিব সিহঁতক উদ্যোগী কৰি তুলিবই লাগিব। আৰু পঢ়াৰ যিটো তাৰণা সেই তাৰণা উপলব্ধি কৰিব পৰাকৈ আপুনি সিহঁতক যদি প্ৰস্তুত কৰি নুতুলে পঢ়িনো কি হ'ব, পঢ়িলে পঢ়িম অনলাইনত যিকেইটা ক্লাছ হৈছে তেনেকুৱা ধৰণৰ কিছুমান কথাৰে সিহঁতিও স্বাভাৱিকতে শিথিল মনোভাৱ এটা গ্ৰহণ কৰিব। গতিকে প্ৰথম কথা হ'ল আপুনি সিহঁতক এই প্ৰতিযোগিতাখন
প্ৰতিযোগিতামূলক বিশ্বৰ ওপৰত সিহঁতক আপুনি ক'বই লাগিব, আপুনি সিহঁতক প্ৰস্তুত কৰিবই লাগিব। কিতাপ পত্ৰ নপঢ়িলে, পঢ়া শুনা নকৰিলে আমি বিভিন্ন যিবোৰ সমস্যাৰ আমাৰ চকুৰ আগত আছে সেই চকু সেই সমস্যাসমূহো সিহঁতক অৱগত কৰিব লাগিব। আৰু যেতিয়াই সিহঁতি মনত পঢ়াৰ প্ৰতি তীব্ৰ আকৰ্ষণ অনুভৱ কৰিব তেতিয়া আপুনি বিশেষ যত্ন কৰিব নালাগে, সামান্যভাৱে চকু দিলেই হ'ব। গতিকে পঢ়াৰ ক্ষেত্ৰত আপুনি অভিভাৱক হিচাপে ৰাতিপুৱা গধূলি এটা নিৰ্দিষ্টকৈ সময় বান্ধি দিয়ক, যাতে সিহঁতি আগবেলা কি কি পঢ়িছে, পিছবেলা কি কি পঢ়িছে সেইখিনি অলপ চকু দিয়ক। আৰু এণ্ড্ৰইড মোবাইলটো দিয়ে আপোনাৰ দায়িত্বটো দায়িত্বৰ পৰা ৰেহাই নল'ব। কি ক্লাছ কৰিছে মই বহু ক্ষেত্ৰত দেখা পাইছোঁ, শিশুহঁতক মোবাইলটো লৈ ক্লাছ ইফালে কৰি থাকে যদিও যিহেতু মোবাইলত কোনে কি চাইছে গম পোৱা নাযায়, গতিকে সিহঁতি শিশুহঁতে বেলেগ কোন আহিছে কোন নাই কোনে কেনেকৈ আছে সেইখিনি চাই থাকে। হোৱাটছএপত উলিয়াই বস্তু হোৱাটছএপত লিখনিখিনি খুলি বাৰেপতি লাইনৰ টনা আজোৰা কৰি দেখো কৰি থাকোঁতেও সিহঁতৰ কেতিয়াবা আমনি লাগে, গতিকে এই ক্ষেত্ৰতো আপুনি কিছু পৰিমাণে সহায় কৰক। সিহঁতক সময়ৰ সদব্যৱহাৰ কৰিবলৈ শিকাওক, কিছু কাম যাতে নিজে কৰিব পাৰে সৰুৰে পৰা আপুনি সেই অভ্যাসত ডাঙৰ কৰক। সিহঁতৰ প্ৰতিটো কাম আপুনি মৰমত কৰি দিয়ে যদিও শেষত প্ৰতিটো মুহূৰ্ততে আপোনাক বিচাৰি নিজৰ আত্মনিৰ্ভৰশীল যিটো গুণাৱলী সেই গুণাৱলীৰ পৰা ইহঁতি বহুত দূৰত থাকি যায়। সিহঁতৰ নিজৰ বস্তু সামৰি থ'বলৈ দিয়ক, নিজৰ কাম কৰিবলৈ দিয়ক, সময়মতে চাফ চিকুণ হৈ গা পা ধুই ভাত পানী খাবলৈ দিয়ক। আৰু হাতখন ধোৱাৰ অভ্যাসটো আমাৰ টিভিত যিহেতু কৈয়ে আছে, ঘৰলৈ গ'লেও বা ঘৰত থাকিলেও সামান্য কিবা এটা বস্তু খাওঁতেও ইহঁতক হাত ধুই চাফা হ'বলৈ দিয়ক। তাৰপিছত তাৰ লগে লগে আমি কি হৈছে অন্যান্য ক্ষেত্ৰত আজি এতিয়া দেখা পাইছে আপুনি ধনী দুখীয়া কোনো প্ৰশ্নটো অহা নাই বীজাণু কীটাণুৰ কাৰণে। গতিকে আমি যদি আমি ভাবোঁ যে আমাৰ ল'ৰা ছোৱালী ঠিকে আছে অনলাইনৰ ক্লাছ কৰিছে, সেইখিনি কৰাৰ পৰিৱৰ্তে আপোনাৰ ওচৰৰ শিশুটিকো অকণমান সচেতন কৰি তোলক, যে মাকৰ লগতে কথাষাৰ পাতক বা দেউতাকৰ লগতো কথাষাৰ পাতক যে ইহঁতৰ কি পঢ়িছে অকণমান মনোযোগ যাতে দিয়ে। বহু সময়ত ল'ৰা ছোৱালীবিলাকে মাক দেউতাকক ক'ব নোৱাৰাকৈ আঁতৰি বেলেগ মোবাইল লৈ ব্যস্ত হৈ থাকে, মাক দেউতাকে ভাবে হয় পঢ়ি আছে, গতিকে সেইখিনি কথাও আপোনালোকে চকু দিবলৈ দিয়ক। আৰু লকডাউনৰ সময়ছোৱাৰ বাবে আৰু এটা কাম আপুনি শিশুহঁতক কৰিব পাৰে, এই যে আমাৰ গছ গছনিবোৰ চাফা হৈ আছে ধূলি নপৰাৰ কাৰণে, গাড়ী গুড়া নচলাৰ কাৰণে, বিভিন্ন প্ৰকাৰৰ চৰাই চিৰিকটিয়ে ৰাতিপুৱাই মাতিব পাৰিছে, আকাশত উৰি ফুৰিছে ঘূৰি ফুৰিছে, এইখিনিও সিহঁতক অবজাৰ্ভ কৰিবলৈ দিয়ক। আৰু নহ'লে আমি সময়খিনি গৈছে পৰমুখাপেক্ষিকৈ স্কুলত অনলাইনৰ ক্লাছ হৈছে, স্কুল যেতিয়া খুলিব তেতিয়া পঢ়িব বুলি কওঁতে আমি কিন্তু বহুখিনিয়েই লোকচানৰ সন্মুখীন হ'ব লাগিব। ধন্যবাদ, মই আশা ৰাখিছোঁ আপোনালোকে এই কথাখিনি আপোনাৰ লগতে বাকীসকলৰ লগতো আলোচনা কৰিব। অনলাইন মোবাইলটো দিয়াৰ লগতে মোবাইল নথকা শিশুহঁতৰো যাতে শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি আহিব পাৰে সেই ক্ষেত্ৰত ব্যৱস্থা ল'ব। নমস্কাৰ। বাইদেউৰ কথাখিনি শুনি হয়তো আপোনালোকে ভাল পালে, মই ভাবোঁ তেওঁৰ যিখিনি কথা কৈছে অতিকে গুৰুত্বপূৰ্ণ। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে, বাইদেউৰ কথাখিনি ভাল পালে, কমেণ্ট কৰি জনাব, লাইক কৰিব। ধন্যবাদ, শুভৰাত্ৰি।